নমস্কাৰ বন্ধুসকল, মই দেৱশ্ৰী আপোনালোকে চাইছোঁ দেৱাশিষ ভিডিঅ' ইউটিউব চেনেল। আজি যিহেতু কাতি বিহু আৰু সকলোলৈকে কাতি বিহুৰ হিয়া বৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু অলপ দেৰিকৈ হ'ল ভিডিঅ'টো মোৰ চাগে আপোনালোকে কাতি বিহু পিছদিনা চাই আছে নিশ্চয় আৰু বা কাতি বিহুৰ দিনাও চাব পাৰে, কোনদিনা চাই আছে নাজানো। এতিয়া এয়া মই মানে ঘৰতে আয়োজন অলপ কৰিছোঁ, আপোনালোককো ভাবিলোঁ দেখাওঁ আৰু লগতে দুটামান আছে এইটো মোৰ এতিয়া মোৰ আয়োজনখিনি আপোনালোকক দেখাওঁ। বহুত ধুনীয়াকৈ মানে হেৰি কৰিছোঁ আৰু খাবলৈ যাম বেলেগৰ ঘৰত প্ৰসাদ চসাদ আৰু আপোনালোকে কি পাতিছে নাই কমেণ্ট কৰি জনাব তলত। কেমেৰাত ইমান ভালদৰে নেদেখিব, মানে চকুৰে যিটো মানে ধুনীয়া দেখিব মানে মোৰ কেমেৰাও ইমান ভাল নহয় আৰু। মই মোবাইল এটা কিনিম বুলি ভাবি আছোঁ, ভাল মোবাইল এটা যদি মানে সেয়া আৰু যদি মানে কিনিবলৈ দিয়ে। আৰু এয়া দেখা পালে অলপ চলপ এফালে আছে এয়া প্ৰসাদ আৰু ল'ৰা ছোৱালী আহিব, এতিয়ালৈকে অহা নাই, দুজনমান আহিছে আৰু আমাৰ এইকণতে ভাল লাগে, কিবা এটা গাঁৱলীয়া পৰিৱেশ যে বহুত ল'ৰা ছোৱালী আহে সেইকাৰণে কিবা এটা ভাল লাগে, সকলোৱে ঘৰতে পাতে আৰু মই যিমান পাৰোঁ আপোনালোকক দেখুৱাম ভিডিঅ'টো কাৰণ দীঘললৈ চাই থাকিব সম্পূৰ্ণৰূপে। আপোনালোকে দেখিছে মোৰ তুলসী ভেটিটো, এইটো বনাওঁতে মোৰ গোটেই দিনটো লাগিল বুলি ক'ব পাৰি। আমি কিবা বেলেগৰ ঘৰলৈ যাওঁ, কিবাকিবি মানে প্ৰসাদ চসাদ খাম, আপোনালোকক দেখুৱাওঁ, ব'লক তেতিয়াহ'লে ব'লক ব'লক। আৰু এতিয়া অলপ চলপ এইফালে গ'লোঁ, এয়া প্ৰসাদ চসাদ আনিলোঁ, এনেকৈ ভাল লাগে আৰু গাঁৱত থাকিলে। আৰু মোৰ ওচৰতে বা এজনীও আছে, কিবা এটা কৰি দিয়া আৰু এইটো কবিতা এই জেগাটোৰ চেনেল এটা আছে, চেনেলটো চিনাকি মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, কবিতা ভিডিঅ' দিয়া আছে, কবিতা ভিডিঅ' দিয়া আছে আৰু মানে তাত ভিডিঅ'ৰ মানে এটা হেৰি ক্লিপ এটা আছে বহুত ধুনীয়া। এতিয়া খাবই আহিলোঁ আৰু কেইটাও টোপোলা একদম তিনিপোৱামান হৈ গৈছে আৰু এতিয়া আমাৰ ঘৰলৈ আকৌ গৈ আছে, ইয়াত ধেৰ আছে। এই আপোনালোকে মোবাইলত কেমেৰাত নেদেখিব কিন্তু চকুৰে ভালকৈ দেখা পায় আৰু ব'লক তেতিয়াহ'লে আজি ভিডিঅ'টো এনেকৈ গ'ল আৰু। যদি মই দেখাইছোঁ আমাৰ ওচৰৰ মানুহে ঘৰ এয়া দেখা পাইছে আৰু এইফালেও আছে আৰু বহুত আছিল, আপোনালোকে দেখুৱা নহ'ল, এতিয়া খাওঁ, ইয়াতো অন্নমুখী গ্ৰহণ কৰোঁ। দেখা পাইছে ই আগলৈ আহিছে, ইয়াৰ প্ৰসাদৰ পাত আনিছোঁ, ই বাৰু নাখায় এইবোৰ আৰু আকৌ আহি ঘৰ পালোহি। এতিয়া আহিব ল'ৰা ছোৱালীবিলাক, আপোনালোকক আৰু ধুনীয়াকৈ দেখাম, চাই থাকক। মানে অলপ আন্ধাৰ মুন্ধাৰ হ'ল ভিডিঅ'টো আৰু এনেই ডেকৰেশ্যনবিলাক ভালেই পাইছে নিশ্চয়, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। মোৰ মতেতো ভালেই লাগিছে আৰু আমাৰ গাঁৱৰ চবেই কৈছে যোন যোন খাবলৈ আহিছে, ৰিমনৰ মানে মোক ঘৰত ৰিমন বুলি মাতে আৰু এনেই ইউটিউবত দেৱাশিষ আৰু ভাল লাগিছে বুলি কৈছে, চবতছে ভাল হৈছে আৰু গাঁৱৰ ভিতৰত ভাল হৈছে বুলি ধৰি লৈছোঁ আৰু চবেই কৈছে আৰু এনেকৈ কৰিলোঁ আৰু। আৰু আপোনালোকে কমেণ্ট কৰি জনাব মোৰ ইয়াত কেনেকুৱা হৈছে আৰু এবাৰ বেক কেমেৰা আৰু এবাৰ দেখাই দিম। আজি ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ, বাই, জয় আই অসম।